বিখ্যাত নকলৰ কারখানা মেট্রিকত নকলৰ মুকলি বেহা চলাই গ্রেপ্তার শিক্ষকৰ লগতে শিক্ষা বিভাগৰ তিনিজন কর্মচারী সোমবারে মুকক সেলেক বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত সুকলমে চলি থকা পৰীক্ষাত কেনা লগালে এইগৰাকী দেবেন পাটিলে পরীক্ষার্থীক নকল যোগান দিবলৈ আহি হাতে লুতে ধরা পড়িল বিদ্যালয়খনৰ চকীদার দেবেন পাটিল কারোবার কারণে দিবলৈ যোৱা নাই মই কিবা চাহ খাবৰ কাৰণে কিবা এটা আপোনাৰ স্কুটিৰ পৰা পাইছে গাঁৱত তিনিআলিত কেইজনমান ল'ৰা আছিলে সিহঁতে মোক ঘূৰাই দিলে আপুনি স্কুলৰ কি আছিলে চকীদাৰ হয় নাম কি হয় আপোনাৰ কি আপোনাৰ হাতত দি পঠাইছিলে মোৰ হাতত নহয় স্কুটিত অলপ লক্ষণ এইটো লৈ যাব দি দিবলৈ ক'লে দি দিলে পৰীক্ষা কেন্দ্ৰৰ দায়িত্বত থকা শিক্ষক কৰ্মচাৰীৰ বাবে চাহ চিঙৰা আনিবলৈ গৈছিল দেবেন পাটিল ঘূৰি আহোঁতে সন্দেহবশতঃ স্কুলৰ গেটত আৰক্ষীয়ে তালাচী চলাওঁতে দেবেন পাটিলৰ স্কুটি দুলাল দমে দমে নকল ভাগে ভাগে জাপি দিয়া নকল কোন পৰীক্ষাৰ্থীক কেনেকৈ দিব লাগিব তাৰো তালিকা উদ্ধাৰ কৰিলে আৰক্ষীয়ে চাহ চিঙৰা আনিবলৈ গৈ দমে দমে নকল লৈ অহা দেবেন পাটিলে সেমেনা সেমেনি কৰি কৈ দিলে কালপ্ৰীতৰ নাম নাম কি হয় আপোনাৰ কি আপোনাৰ হাতত দি পঠাইছিলে মোৰ হাতত নহয় স্কুটিত অলপ লক্ষণ এইটো লৈ যাব কোনটো স্কুলৰ কলেজৰ নাম কি আপোনাৰ পদ্মকুলি আপোনাৰ নামটো লীলাধৰ কি পায়েং আপোনালোকে আছিলে নেকি এজন শিক্ষক দুজন শিক্ষা বিভাগৰ কৰ্মচাৰী আৰু ডি টি পি চেণ্টাৰৰ গৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী দেবেন পাটিলৰ স্বীকাৰোক্তিৰ পাছতে বিদ্যালয়ৰ পৰা আৰক্ষীয়ে থানালৈ সমদল কৰাই লৈ গ'ল কলেজিয়েট হাইস্কুলৰ বিষয় শিক্ষক পদ্মকুলি তৃতীয় বৰ্গৰ কৰ্মচাৰী লীলাধৰ পায়েং আৰু ডি টি পি চেণ্টাৰৰ গৰাকী ধীৰাজ দুৱৰাক মুকং চেলেক বালিকা উচ্চ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰত নকল যোগান ধৰি গ্ৰেপ্তাৰ হোৱা চাৰিওজনক জেৰা চলোৱাৰ সমান্তৰালকৈ আৰক্ষীয়ে অভিযান চলালে ধীৰাজ দুৱৰাৰ ডি টি পি চেণ্টাৰত এই অভিযানতে উৎখাত হ'ল নকলৰ কাৰখানা ধীৰাজ দুৱৰাৰ নকলৰ কাৰখানাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে ফটোষ্টেট মেচিনসহ নকলৰ বৃহৎ ভাণ্ডাৰ মেট্ৰিক পৰীক্ষাৰ্থীক নকলৰ যোগান ধৰিবলৈ গৈ খুদ শিক্ষক গ্ৰেপ্তাৰ হোৱাৰ ঘটনাই নাক কাটিলে ৰাজ্যৰ শিক্ষক সমাজৰ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি শিক্ষক নেকি